चलो माई नमस्कार बंधुसকল আজি ৰাতিপাতে ভিডিওটো ষ্টাৰ্ট কৰিলোঁ মানে যোৱা কালি ৰাতি একেবাৰে হুব পৰা নাই আৰু মানে যোৱা কালি ৰাতি বহুত বিপদত মানে পৰিছিল এয়া চাওক না কলগছবোৰ মানে যোৱা কালি ৰাতি ইয়াত বনৰিয়া হাতি আহি মানে গোটেই ৰাতি কলগছ ভাঙি মানে এনেকুৱা অৱস্থা কৰিলে মানে ৰাতি হুব পৰা নাই এয়া চাওক এইকেইজোপা আহিলে আৰু মানে এইজোপা কল ভাঙিলে ভাঙি কিনে এই টেঙাজোপা বেকা কৰি দিয়া কাৰণে কলজোপা কাটি দিলোঁ এয়া চাওক তাহাঁতি খোজবিলাক চব কিমান ডাঙৰ ডাঙৰ চব এইটো ঘৰটো এইটো আৰু গছজোপা ইয়াত ভাঙিছে মানে ইমান ওচৰতে ইমান ভয় লাগিছে নহয় তাৰপৰা এইফালে পৰা আহিলে কেনেকুৱা এইফালে পৰা এনেকৈ নামি গৈছে এইবোৰ চাওক এইজোপা কলগছ মানে কাঁচকল আছিলে এইজোপা কাঁচকল আছিলে কাঁচকলজোপাও ভাঙি ছিঙি থৈ গুচি গ'ল অকল আমাৰ বুলিয়ে নহয় আমাৰ এয়া দিল্লীঘাটৰ মানে মানে প্ৰায় ঘৰত আজিকালি এইকেইদিন পুৰা হাতীয়ে ডেইলি ডাঙৰীয়া বা ওলাই আছে হাতী ওলাই আছে মানে ইমান মানে মানে দিগদাৰ হৈছে কি ক'ম আৰু এইফালে এইফালে কলগছ খাই মেলি এইফালে পৰা ওলাই পিনে গুচি গৈছে আগফালে জেওৰা ভাঙি কিনে আমাৰ ঘৰ কাষৰ ঘৰতে ঘৰত একদম সন্মুখতে সোমাইছে মানে আমাৰটো পিছফালে সিহঁতৰ ঘৰ আগফালে এয়া চাওক ৰাতি প্ৰায় দুটামান বজাত সোমাইছে আৰু মানে গোটেই অঞ্চলটো ঘূৰিছে মানে যিমানৰ ঘৰ ঘৰত কলগছ আছে চবৰ ঘৰতে সোমাইছে আৰু আমাৰ বাৰু ডাঙৰ মানুহকেইটা ইমান হেৰি নহয় যে গম পালোঁ উঠি পলাব পাৰোঁ কিন্তু ঘৰত মোৰ ছোৱালীজনী আছে সৰু বেটী শুই আছে ভাবিছোঁ যদি বেটীয়ে ৰাতি ভয়তে মানে কলগছ ভাঙা মূৰকৈ ভাঙা দেখি মানে যদি কান্দি দিয়ে সেই কান্দা মাত শুনি কিনে যদি হাতীয়ে ঘৰফালে যাব ধৰে কি হ'ব তেতিয়া মানে তো চাওক না এইজোপা কলগছ ইয়াত ভাঙিছে ঘৰটো এইটো মানে গ'লেই পাব মানে গোটেই ৰাতি ল'ৰাজনীক লৈ থিয় হৈ পাৰ কৰি দিলোঁ মানে ওলাবলৈও ভয় লাগিছে যদি ওলাই দৰ্জাৰ সন্মুখতে পাওঁ গোটেই জেগাবোৰত হাতীয়ে মানে বহুত দিগদাৰ কৰি দিছে ভিডিঅ' বনোৱা কোনো মতলব নাছিলে মানে কিন্তু মানে এনেকুৱা বিপদৰ সন্মুখ হ'বলগীয়া হৈছে যে আপোনালোকক অকণমান শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ আজি ৰাতি আকৌ কি পৰিস্থিতি হয় ক'ব পৰা নাই এয়া চাওক না ৰাতি ইয়াত খাই আছিলে মানে ঘৰটো আছে ইয়াত মানে কিমান ভয় লাগিছে আৰু সেইফালে পৰা ওলাই পিনে গৈছে মানে এইডোখৰ জেওৰা ভাঙি কিনে ওলাই গুচি গৈছে আৰু ঘৰৰ বাহিৰত সেইফালেও কলগছ আছিলে সেইখিনিও গোটেইখিনি মানে খোৱা নাই ভাঙি থৈ গুচি গৈছে কিজানি আজি আকৌ আহিব এয়া চাওক যা বাবা যা যা চলো মাই তেতিয়া এইফালে যাব আৰু এটা একদম পাহাৰ বোলে পুলে হ'ব দোলালে হ'ব নকবি ৰ যাব নিজে ভিডিঅ' কৰাই নাই মানে ভিডিঅ' কৰিবলৈ সাহসেই হোৱা নাই মানে
ওলাই কিনে যে ভিডিও কৰিম এনেকৈ হাহকে নহল মানে বেলেগে যোনবিলাকে ভিডিও কৰি থৈছে সেইবিলাক ফুটেজ কেইটামান দেখাই দিলোঁ যে আমি কি পৰিস্থিতিত কেনেকৈ ৰাতিবোৰ পাৰ কৰি আছোঁ দেখিছে নহয় আজি ৰাতি বা কি হয় ক'ব পৰা নাই আৰু মানে আমাৰ এই গোটেই অঞ্চলটোৰ প্ৰত্যেকটো দিনত বেলেগ বেলেগ চুকত মানে আজি সেইফালে কেইঘৰমানত যদি সোমালে আজি কালি এইফালে কেইঘৰমানত সোমাব তেনেকুৱা কৰি আছে মানে পাহাৰৰ পৰা ৰাতি হ'লে পাহাৰৰ পৰা ওলাই আহি দিয়ে হাতী তো যোৱাকালি ৰাতিটো বহুত কষ্টৰে পাৰ কৰি দিলোঁ এতিয়া আজি ৰাতি কি পৰিস্থিতি হ'ব ধৰিব পৰা নাই এয়াই আছিল আজিৰ ভিডিঅ' শ্বেয়াৰ কৰিলোঁ কেনে পালে মতামত জনাব কমেণ্ট কৰিব